মহিলাসকলে কোন বাৰত চলি ধুব নালাগে আপোনালোকে জানেনে মহিলাসকলে কোনদিনাখন চুলি ধুলে বেয়া বুলি কোৱা হয় যদি নাজানে আজিৰ ভিডিঅ'টো চাব আৰু ভিডিঅ'টো চোৱাৰ পিছত আপুনি তেনেকুৱা ধৰণৰ ভুল নকৰিব নহ'লে আপোনাৰ পৰিয়ালটোৰ বাবে যথেষ্ট হানি হ'ব পাৰে এতিয়া মহিলাসকলে কোনদিনাখন চুলি ধুব নালাগে আজি তাৰ বিষয়ে আলোচনা কৰিম আপুনি যদি আপোনাৰ ইউটিউব ফেচবুক অথবা ইনষ্টা লিগেল আৰু অৰ্গেনিকভাৱে গ্ৰ'থ কৰিব বিচাৰে আমাৰ লগত যোগাযোগ কৰিব আপুনি আমাৰ পৰা লিগেল ভিউজ লীগেল ছাবস্ক্ৰাইবাৰ লীগেল ফল'ৱাৰ্ছ এই সকলোবোৰ লীগেল আৰু অৰ্গেনিকভাৱে ল'ব পাৰিব আমাৰ হোৱাটছএপ নম্বাৰ নাইন এইট ছিক্স ফ'ৰ এইট জিৰ' এইট ছেভেন টু ওৱান আপুনি আমাৰ হোৱাটচএপত মেছেজ কৰিব আপোনাৰ কাইটেৰাখিনি জনাই দিব আৰু আপোনাক আমাৰ তৰফৰ পৰা ফোন কৰা হ'ব এতিয়া আমি জানো বহিলাসকলে কোনদিনাখন চুলি ধুব নালাগে প্ৰথম মহিলাসকলে পৰাপক্ষত সোমবাৰৰ দিনাখন চুলি ধুব নালাগে কিন্তু কেতিয়াবা আমাৰ কি হয় ধুবলগীয়া পৰিস্থিতি হৈ যায় এতিয়াতো আমি যেতিয়া গম পাওঁ যে সোমবাৰে চুলি ধুব নালাগে তেতিয়া আমি চুলিখিনি নুধোঁ ন কিন্তু কেতিয়াবা এনেকুৱা হৈ যায় আমি গম পোৱাৰ পিছতো ধুবলগীয়া পৰিস্থিতি হৈ যায় আমাৰ নুধুলে কোনো ধৰণৰ উপায় নাই তেনেক্ষেত্ৰত আপুনি এটা উপায় কৰিব পাৰে আপুনি কি কৰিব পাৰে পলাশ ফুল হাতেৰে ধুনীয়াকৈ পিহি আপুনি চুলিত লগাব পাৰে আৰু তাৰপিছত আপুনি চুলিখিনি থ'ব পাৰে তেনেকুৱা কৰিলে আপোনাৰ কোনো ধৰণৰ দুখ নালাগে দ্বিতীয়তে হৈছে মঙ্গলবাৰ মংগলবাৰৰ দিনাখন আমি কেতিয়াও চুলি ধুব নালাগে মঙ্গলবাৰৰ দিনাখন চুলি ধুলে স্বামীৰ সৌভাগ্য নষ্ট হয় বুলি কোৱা হয় তেনেক্ষেত্ৰত আপুনি যদি উপায় নাই আপুনি মঙ্গলবাৰে ধুবলগীয়া হৈছে তেন্তে কি কৰিব এতিয়া ধুবলগীয়া হ'লেতো ধুবই লাগিব যেতিয়া মহিলাসকলৰ কিছুমান সমস্যা থাকে নহয় জানো তেতিয়া মহিলাসকলে ধুবলগীয়া হৈ যায় আপুনি মঙ্গলবাৰৰ দিনটোৱে আপোনাৰ পৰি গ'ল ধুবৰ কাৰণে এতিয়া আপুনি নুধুলে উপায় নাই ধুব লাগিব তেনেক্ষেত্ৰত আপুনি কি কৰিব পাৰে আমলখিৰ ৰস বা আমলখি আমলখিৰ ৰস বা আমলখি ধুনীয়াকৈ আপুনি পেষ্ট কৰি আপুনি আপোনাৰ চুলিত লগাব পাৰে তাৰপিছত আপুনি চুলিখিনি ধুব পাৰে তেতিয়াহ'লে আপোনাৰ কোনো ধৰণৰ দোষ নালাগে তৃতীয়তে হৈছে বুধবাৰ বুধবাৰৰ দিনাখনো চুলি ধোৱা অনুচিত বুলি কোৱা হয় কিন্তু যদি আপোনাৰ উপায় নাই তেনেক্ষেত্ৰতো আপুনি ধুব লাগিব বুধবাৰৰ দিনা চুলি সেইসকলে বিশেষকৈ ধুব নালাগে যাৰ সৰু ভাইটি ভণ্টী বা পুত্ৰ সন্তান আছে তেনেকুৱা মানুহে বুধবাৰৰ দিনা চুলি ধুব নালাগে কিন্তু উপায় নাই আপুনি ধুবলগীয়া হৈছে তেনেক্ষেত্ৰত আপুনি কি কৰিব পাৰে তুলসী পাতৰ ৰস ধুনীয়াকৈ পিহি লৈ তুলসী পাতৰ ৰস উলিয়াই আপুনি সেই ৰসটো চুলিত ঘঁহি উঠি আপুনি চুলিখিনি থ'ব পাৰে তাৰপিছত হৈছে বৃহস্পতিবাৰ বৃহস্পতিবাৰৰ দিনাখনো আপুনি কেতিয়াও চুলি ধুব নালাগে উপায় নাই আপুনি ধুবলগীয়া হৈছে তেতিয়া কি কৰিব এতিয়া যদি আপোনাৰ উপায় নাই আপুনি ধুবলগীয়া হৈছে পৰাপক্ষতটো আপুনি নুধুব বৃহস্পতিবাৰৰ দিনা চুলি ধুলে কি হয় স্বামীৰ আয়ুস কমি যায় বুলি কোৱা হয় এতিয়া উপায় নাই ধুবলগীয়া হৈছে তেন্তে আপুনি কি কৰিব বেচনৰ লগত অকণমান হালধি মিহলাই আপুনি চুলিত লগাব তাৰপিছত আপুনি চুলিখিনি ধুই দিব আৰু একেবাৰে শেষত হৈছে শনিবাৰ শনিবাৰৰ দিনাখনো আপুনি কেতিয়াও চুলি নুধুব শনিবাৰৰ দিনাখন চুলি ধুলে শনিদেৱৰ কূপ দৃষ্টিৰ সন্মুখীন হয় বুলি কোৱা হয় আৰু যদি উপায় নাই আপুনি ধুবলগীয়া হৈছে তেন্তে আপুনি কি কৰিব আপুনি অকণমান চুলিত কেঁচা গাখীৰ লগাব তাৰপিছত আপুনি চুলিখিনি ধুব তেতিয়া আপোনাৰ কোনো ধৰণৰ দুখ নালাগে এতিয়া আপোনালোকে কি কৰিব পৰাপক্ষত এইকেইটা দিনত আপুনি চুলি নুধুব তাৰপিছত যদি আপোনাৰ উপায় নাই ধুবলগীয়া হৈছে তেন্তে আপুনি কি কৰিব এই ৰেমেডিখিনি কৰি চুলিখিনি ধুব হ'ব তেতিয়া আপোনাৰ কোনো ধৰণৰ দুখ নালাগে